নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তত জনাই আছো এটা বিগ ব্ৰেকিং নিউজ। এবাৰ মাদ্ৰাছাৰ বিৰুদ্ধে সৰব হৈ পৰিছে উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী। মাদ্ৰাছাক অঘোষিত সন্ত্ৰাসবাদী বনোৱা ফেক্টৰী আখ্যা দিছে উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰীয়ে। উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰী কেশৱ প্ৰসাদ মৌৰ্যই কৈছে, মাদ্ৰাছা বাংলাদেশৰ হওক পাকিস্তানৰ হওক বা ভাৰতৰ হওক, মুঠতে মাদ্ৰাছা অঘোষিত সন্ত্ৰাসবাদী বনোৱাৰ কাৰখানা। উত্তৰ প্ৰদেশৰ উপ মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পাছতে সৰব হৈ পৰিছে AIMৰ নেতা আছাদুদ্দিন ওৱেইচি। আছাদুদ্দিন ওৱেইচিয়ে কৈছে, ভাৰতৰ স্বাধীনতা সংগ্ৰামত উলেমাসকলে শ্বহীদ হৈছিল, সংঘ পৰিবাৰৰ কোনো মানুহ শ্বহীদ হোৱা নাছিল। উজনি অসমৰ বানপানীৰ বাবে জগৰীয়া নাগালেণ্ড। এইবাৰ নাগালেণ্ডৰ বিৰুদ্ধে সৰব হৈ পৰিছে হাগ্ৰামা মহিলাৰী। হাগ্ৰামা মহিলাৰীয়ে কৈছে, অসমত থাকি নাগালেণ্ডক গালি পাৰি লাভ নাই, নাগালেণ্ডত গৈ গালি পাৰক। তেওঁলোক জব ৰজং মানুহ, একো বুজি নাপায়। অসমৰ মুখ্যমন্ত্ৰী কওক, নাগালেণ্ডলৈ গৈ কয়লা খনন বন্ধ কৰক। উজনি অসমৰ বানপীড়িত মানুহৰ কাষত থিয় হৈ এইদৰে নাগালেণ্ডৰ বিৰুদ্ধে সৰব হৈ মন্তব্য কৰিছে হাগ্ৰামা মহিলাৰীয়ে। নিযুত মইনা আৰু নিযুত বাবু আঁচনি বিতৰণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। প্ৰায় 4 লাখ ছাত্ৰীয়ে পাইছে নিযুত মইনা আঁচনিৰ সুবিধা। 70,000 ছাত্ৰই লাভ কৰিব নিযুত বাবু আঁচনি। স্নাতক পৰ্যায়ৰ ছাত্ৰই লাভ কৰিব 1000 টকা, স্নাতক পৰ্যায়ৰ ছাত্ৰীয়ে লাভ কৰিব 1200 টকা, স্নাতকোত্তৰ ছাত্ৰই লাভ কৰিব 2000 টকা আৰু লগতে স্নাতকোত্তৰ ছাত্ৰীয়ে লাভ কৰিব 2500 টকাকৈ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে কৈছে, মৰমৰ শিক্ষাৰ্থীসকল, শিক্ষাৰ পোহৰেৰে তোমালোকৰ সপোনক বাস্তৱ ৰূপ দিয়াৰ লক্ষ্যৰে অসমৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত আজি আন এক গুৰুত্বপূৰ্ণ অধ্যায়ৰ শুভাৰম্ভ কৰা হ'ল। মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি আৰু মুখ্যমন্ত্ৰী নিযুত বাবু আঁচনিৰ আবেদন পত্ৰ 452টা শিক্ষানুষ্ঠানত বিতৰণৰ শুভাৰম্ভ কৰা হৈছে। এই পদক্ষেপে 6 লাখৰো অধিক শিক্ষাৰ্থীক উচ্চ শিক্ষা গ্ৰহণৰ পথত আৰ্থিক সকাহ আৰু নতুন সাহস প্ৰদান কৰিব। নিযুত মইনা আঁচনিৰ সফলতাই ইতিমধ্যে অসমত বাল্য বিবাহৰ হাৰ 80%তকৈ অধিক হ্ৰাস কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। এই সফলতাৰ পৰাই অনুপ্ৰাণিত হৈ এতিয়া আৰ্থিকভাৱে দুৰ্বল আৰু মধ্যবিত্ত পৰিয়ালৰ ছাত্ৰসকলকো নিযুত বাবুৰ জৰিয়তে নিজৰ সপোনৰ দিশে আগবঢ়াই লৈ যোৱাৰ সুযোগ দিয়া হৈছে। যৌন নিৰ্যাতনৰ গোচৰত দোষী সাব্যস্ত সাংবাদিক তৰুণ তেজপাল। বোম্বে উচ্চ ন্যায়ালয়ে 2013 গোচৰত দোষী সাব্যস্ত কৰিছে তেহেলকাৰৰ প্ৰাক্তন সম্পাদকগৰাকীক। প্ৰচাৰত সকলোতকৈ আগত বিজেপি। 8 বছৰত উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথৰ বিজেপি চৰকাৰে প্ৰচাৰৰ নামত ৰাজকোষৰ পৰা 6,811 কোটি টকা খৰচ কৰিছে। গড় হিচাপত দৈনিক বিজ্ঞাপনৰ নামত যোগী চৰকাৰে ব্যয় কৰিছিল 2,32 লাখ টকা। ইয়াৰে সৰ্বাধিক 5,658.16 কোটি টকা দৃশ্য শ্ৰব্য অৰ্থাৎ ভিজুৱেল মিডিয়াত 8 বছৰত খৰচ কৰিছে উত্তৰ প্ৰদেশৰ বিজেপি চৰকাৰে। বিজেপিৰ বিৰুদ্ধে মাত মাতিলেই বিপদ। এইবাৰ অৰবিন্দ কেজৰিৱালৰ ইনষ্টাগ্ৰাম একাউণ্ট বেন। কিছু সময় পূৰ্বে দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই কথা উল্লেখ কৰিছে। কেজৰিৱালে কৈছে, কেন্দ্ৰীয় চৰকাৰৰ হেঁচাত মেটাই মোৰ ইনষ্টাগ্ৰাম একাউণ্ট নিষেধাজ্ঞা আৰোপ কৰিছে। মোৰ সৈতে যদি এনেকুৱা কাম কৰিব পাৰে, আপোনালোকৰ সৈতে আৰু কি কি কৰিব? আপৰ মুৰব্বী অৰবিন্দ কেজৰিৱালে এই মন্তব্য কৰিছে। অভিনেত্ৰী মেঘৰঞ্জনী মেধিয়ে লণ্ডনৰ পদপথত বান সাহায্য বিচৰাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। হিমন্ত বিশ্ব শৰ্মাই কৈছে, লণ্ডন আমেৰিকাত গৈ বান সাহায্য বিচাৰি থকাৰ অৰ্থ নাই। এইবোৰে অসমলৈ বদনাম কঢ়িয়াইহে আনিব। আমি যিমান পাৰোঁ, আমাৰ যিমান সক্ষমতা আছে, আমাৰ যিমান অৰ্থ আছে, তাৰ পৰাই আমি অসমৰ বানপীড়িত বানাক্ৰান্তক সহায় কৰিব লাগিব। 2026 চনৰ ডিচেম্বৰত বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনা পুনৰ উভতি যাব বাংলাদেশলৈ। যোৱাকালি ভাৰতবৰ্ষৰ পৰা সংবাদ মাধ্যমৰ আগত শ্বেখ হাছিনাৰ বাংলাদেশৰ গমনক লৈ কেইবাটাও মন্তব্য কৰিছে। শ্বেখ হাছিনাই কৈছে, মোৰ জন্মস্থান বাংলাদেশ, মই বাংলাদেশৰ
সন্তান গতিকে বাংলাদেশ এৰি মই থাকিব নোৱাৰিম বাংলাদেশত পুনৰবাৰ উভতি যোৱাক লৈ এতিয়া বিভিন্ন মহলত বিভিন্ন চৰ্চা শেখ হাছিনাই কৈছে বাংলাদেশত যোৱাৰ পাছত মোৰ মৃত্যুদণ্ড হ'ব পাৰে কিন্তু মই বাংলাদেশৰ সন্তান হিচাপে বাংলাদেশত যামি মোৰ বিৰুদ্ধে যি ষড়যন্ত্ৰ নকৰক কিয় বানপীড়িত ৰাইজক সহায় কৰাক লৈ এইবাৰ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে সৰব হৈ পৰিছে অসমীয়া যুৱ মঞ্চ অসমীয়া যুৱ মঞ্চৰ ফালৰ পৰা কোৱা হৈছে বানপীড়িত ৰাইজৰ বাবে আজমলে কৰা ঘোষণাক লৈ সন্দেহ উপজিছে আজমলে ডাঙৰ ডাঙৰ ঘোষণা কৰি উজনিক মিয়াৰ ৰাজ্য বনোৱাৰ চেষ্টা নকৰিব আজমলক এই সকিয়নি অসমীয়া যুৱ মঞ্চৰ অসমৰ টি আৰ্মষ্ট্ৰং চাংচনক আৰ্মেনিয়াৰ ভাৰতীয় ৰাষ্ট্ৰদূত হিচাপে নিযুক্তি দিয়া হৈছে বৈদেশিক মন্ত্ৰালয়ৰ ফালৰ পৰা অসমৰ টি আৰ্মষ্ট্ৰং চাংচনক এই নতুন দায়িত্ব অৰ্পণ কৰিছে মানৱতাৰ সময়ত হিন্দু মুছলিমৰ ৰাজনীতি কৰা মানুহ লাজত ডুবি মৰা উচিত এইবাৰ বদৰুদ্দিন আজমলে এই মন্তব্য কৰিছে আজমল ছুপাৰ 40ৰ সফল শিক্ষাৰ্থীক সম্বৰ্ধনা কৰি বান সাহায্যৰ বাবে 5,19,000 টকাৰ বৰঙণি সংগ্ৰহ কৰা বদৰুদ্দিন আজমলে এই মন্তব্য কৰিছে বৰ্তমান সময়ত ৰাজনীতি নহয় মানৱতাৰ সেৱাহে সকলোৰে মূল লক্ষ্য হোৱা উচিত মানুহ বিপদত আছে এতিয়া কেৱল উদ্ধাৰ আৰু সহায়ৰ কথা ভাবিব লাগে এনে সময়তো যদি কোনোবাই হিন্দু মুছলিমৰ কথা কয় তেনে মানুহ লাজত ডুবি মৰা উচিত বান পৰিস্থিতি সন্দৰ্ভত ধুবুৰীত বদৰুদ্দিন আজমলে সংবাদ মাধ্যমৰ আগত এইদৰে মন্তব্য কৰিছে সহায় সাহায্য আগবঢ়োৱা অধিকাংশ লোক সংখ্যালঘু সম্প্ৰদায়ৰ হলেও সেই সাহায্য সকলো সম্প্ৰদায়ৰ বানাক্ৰান্ত লোকৰ বাবেই আগবঢ়োৱা হৈছে ইয়া ভাৰতৰ সভ্যতা আমি ভাই ভাই হিচাপে থাকিব লাগিব বিশ্বজুৰি সন্ত্ৰাসবাদীৰ পৰৱৰ্তী প্ৰজন্ম বাংলাদেশৰ পৰা আহিব বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাছিনাৰ পুত্ৰ সজীব ওয়াজেদ জয়ৰ বিস্ফোৰক দাবী জয়ৰ অভিযোগ বাংলাদেশত এতিয়া পাকিস্তানৰ ISI মুক্তভাৱে কাম কৰাৰ সুযোগ পাইছে আৰু পূৰ্বে গ্ৰেপ্তাৰ হোৱা শ উগ্ৰপন্থীক মুকলি কৰি দিয়া হৈছে তেওঁ কৈছে ইয়া কেৱল ভাৰতৰ বাবে নহয় সমগ্ৰ বিশ্বৰ বাবে এক সমস্যা কেৱল বিধায়কৰ সংখ্যা গৰিষ্ঠতা থাকিলেই দলৰ ওপৰত কৰ্তৃত্ব খাটিব নোৱাৰিব এইবাৰ উচ্চতম ন্যায়ালয়ে এই মন্তব্য কৰিছে নিৰ্বাচিত প্ৰতিনিধিৰ সংখ্যা যিমানেই নাথাকক কিয় মূল ৰাজনৈতিক দলৰ নিয়ন্ত্ৰণ আৰু নিৰ্দেশনাক বিধায়ক বা সংসদীয় দলে কোনো পধ্যে অতিক্ৰম কৰিব নোৱাৰিব উল্লেখ্য যে উদ্ধৱ ঠাকৰে আৰু বৰ্তমানৰ মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী একনাথ সিন্দেৰ ফৈদৰ মাজত প্ৰকৃত শিৱসেনা কোন আৰু দলীয় প্ৰতীক ধনু কাৰ প্ৰাপ্য সেই সন্দৰ্ভত চলি থকা দীৰ্ঘদিনীয়া আইনী যুঁজৰ চূড়ান্ত শুনানি গ্ৰহণ কৰি ন্যায়ালয়ে এই সম্বন্ধে মন্তব্য কৰিছে নতুন দিল্লীত শেখ হাছিনাৰ সংবাদমেলক লৈ বাংলাদেশৰ তীব্ৰ ক্ষোভ প্ৰত্যাৰ্পণৰ দাবীত অটল ঢাকা ভাৰতৰ ৰাজনীতি নতুন দিল্লীত বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাছিনাই সম্বোধন কৰা এক ভাৰ্চুৱেল সংবাদমেলক লৈ তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বাংলাদেশ চৰকাৰে বুধবাৰে বাংলাদেশৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ে এক বিবৃতি যোগে ভাৰত চৰকাৰৰ এই কাৰ্যত গভীৰ আক্ষেপ প্ৰকাশ কৰাৰ লগতে ই দুয়োখন দেশৰ দ্বিপাক্ষিক সম্পৰ্কত বিৰূপ প্ৰভাৱ পেলাব পাৰে বুলি সকীয়াই দিছে